অকমান সহযোগ কৰিলে ভাল লাগিব দেই। আমি কম্পিটিশন পাতিছো দেই, হব হবনে? এইফালে এটা সাইড, এইটো ফালে, এই মোৰ এইফালৰ পৰা দেই, হব? মুখস্থ আছেনে গীতটি সকলোৰে? জানে কিমান জানে আৰু কিমান মোক ভাল পায় গম পাম দেই, হব? পৰ্বতীয়া পাহাৰী মই, এবাৰ এইফালে আহিছো দেই, নুসুধিবা মই, চিঞৰিলে নহ'ব, গানটো গাব লাগিব, নুসুধিবা মই, অকমান অকমান আহিছে, ভাল লাগিছে। ৰাইতা মানে গৈ খালি, সকলোৱে একেলগে দেই এবাৰ, হ'ব? পৰ্বতীয়া মেঘৰে গৈ